ভাৰতৰ পৰা 12,000 কিলোমিটাৰ নিলগৰ এখন দেশত ভাৰত বিৰোধী কাৰ্যকলাপ কিয়? কানাডাত খালিস্তানী সমৰ্থকসকলে ভাৰত বিৰোধী হুমকাৰ কেনেকৈ দিব পাৰে? কানাডাই কিয় আশ্ৰয় দিয়ে খালিস্তানীৰ সমৰ্থকসকলক? প্ৰিয় দৰ্শক, ইয়াৰ এক ডাঙৰ ইতিহাস আছে, দীঘলীয়া ইতিহাস আছে। ভাৰতবৰ্ষৰ পৰা শিখ সম্প্ৰদায়ৰ লোকসকল কানাডালৈ প্ৰৱজিত হোৱাৰ যি পৰিৱেশ, সেই পৰিৱেশ আজিৰ পৰা প্ৰায় 120 বছৰ আগতে আৰম্ভ হৈছিল। বিংশ শতিকাৰ প্ৰথমটো দশকত মূলতঃ ব্ৰিটিছ কলম্বিয়াত শিখসকলে বসবাস কৰিবলৈ আৰম্ভ কৰিছিল। মূলতঃ সেইসকল শিখ যিসকল শিখ ব্ৰিটিছ সেনাত নিয়োজিত হৈ আছিল, বিভিন্ন সময়ত ব্ৰিটিছ সেনাৰ হৈ যুদ্ধ কৰিবলৈ তেওঁলোক কানাডা পাইছিলগৈ, ব্ৰিটিছ কলম্বিয়া পাইছিলগৈ। ব্ৰিটিছ কলম্বিয়া এখন ৰাজ্য, কানাডাৰ 1871 চনত কানাডাত সংযুক্ত হৈছিল। আৰু ব্ৰিটিছ কলম্বিয়াত বিংশ শতিকাৰ প্ৰায় প্ৰথমটো দশকৰ পৰাই শিখ সৈন্যসকলে বিভিন্ন কাৰণত বসবাস কৰিবলৈ আৰম্ভ কৰিছিল। তাৰ এটা অন্যতম কাৰণ হৈছে ব্ৰিটিছ কলম্বিয়াৰ উৰ্বৰ ভূমি। এনে এক প্ৰভিঞ্চ, এনে এক স্থান, যি স্থান পেচিফিক প্ৰশান্ত মহাসাগৰৰ নিলগত। আৰু তাৰ পিছত সেই সময়ৰ পাঞ্জাব, যি পাঞ্জাব দ্বিখণ্ডিত হৈছিল 1947 চনত, তাৰে এটুকুৰা পাঞ্জাব ভাৰতত আছে, আনটুকুৰ পাঞ্জাব পাকিস্তানত আছে। স্বাধীনতাৰ আগতে সেই আনডিভাইডেড ইণ্ডিয়াৰ, ব্ৰিটিছ ইণ্ডিয়াৰ পাঞ্জাবৰ পৰা বহু মূলতঃ শিখ সম্প্ৰদায়ৰ লোক প্ৰব্ৰজিত হৈছিল, মাইগ্ৰেট হৈছিল কানাডালৈ। আৰু 1970লৈ কানাডাত এটা চাইজেবল পপুলেশ্যন শিখৰ পৰিলক্ষিত হৈছিল আৰু তেওঁলোকে কানাডাৰ ৰাজনৈতিক, সামাজিক জীৱন সকলোতে এক প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। আজিৰ তাৰিখত কানাডাত শিখসকলৰ পপুলেশ্যন হৈছে 8 লাখ। ভাৰতীয় মূলৰ লোকসকলৰ জনসংখ্যা কানাডাত হৈছে 16 লাখ, তাৰে 8 লাখে শিখ সম্প্ৰদায়ৰ লোক। আৰু এওঁলোকৰ অধিকাংশই কানাডাৰ যি নাগৰিকত্ব, সেই নাগৰিকত্ব গ্ৰহণ কৰিবলৈ সক্ষম হৈছে। মন কৰিব, কানাডাৰ যি সংসদ, সেই সংসদত শিখ সম্প্ৰদায়ৰ সদস্যৰ সংখ্যা হৈছে 18 জন। ভাৰতৰ লোকসভাত শিখ সম্প্ৰদায়ৰ সদস্যৰ সংখ্যা 13 জন, কানাডাত 18 জন, তাৰে 3গৰাকী মন্ত্ৰী। মূলতঃ কানাডাত 4গৰাকী মন্ত্ৰী আছে, তাৰে 1গৰাকী হিন্দু, 3গৰাকী শিখ সম্প্ৰদায়ৰ লোক, তাৰে 2গৰাকী পুৰুষ, 2গৰাকী মহিলা। গতিকে কানাডাৰ ৰাজনৈতিক ক্ষেত্ৰখনত তেওঁলোকে প্ৰভাৱ বিস্তাৰ কৰে। এতিয়া আহোঁ সন্ত্ৰাসবাদীৰ কথালৈ। যিহেতু সংখ্যা শিখসকলৰ এটা চাইজেবল পপুলেশ্যন কানাডাত আছে, তাৰে একাংশই ভাৰতবৰ্ষৰ যি খালিস্তানী মুভমেণ্ট আন্দোলন, সেই আন্দোলনক সমৰ্থন কৰে। অৰ্থাৎ তেওঁলোকে তাত বহি, 12,000 কিলোমিটাৰ নিলগত বহি ভাৰতৰ দ্বিখণ্ডিত কৰাৰ চিন্তা কৰে। পাকিস্তানতো এখন পাঞ্জাব আছে আৰু সেই পাকিস্তানৰ পাঞ্জাবতো শিখ সম্প্ৰদায়ৰ লোক আছে, কিন্তু তেওঁলোকে ভাৰতবৰ্ষৰ পাঞ্জাবখনক লৈ এখন পৃথক খালিস্তানৰ সপোন দেখে আৰু ইয়াৰ পৰাই প্ৰতীয়মান হৈ ভাৰত দ্বিখণ্ডিত কৰাৰ যি ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰত বিদেশী ৰাষ্ট্ৰৰ প্ৰত্যক্ষ বা পৰোক্ষ সহযোগ। আৰু এতিয়া পূৰ্বতে পাকিস্তানে এই যি খালিস্তানী মুভমেণ্ট, এই মুভমেণ্টত সহযোগ কৰাৰ বিভিন্ন সময়ত ভাৰতবৰ্ষই প্ৰমাণ বিশ্বৰ বিভিন্ন দৰবাৰ মঞ্চত প্ৰদান কৰি আহিছে, কিন্তু এতিয়া প্ৰতীয়মান হৈছে কানাডাই এই খালিস্তানী মুভমেণ্টক প্ৰত্যক্ষভাৱে সহায় কৰা পৰিলক্ষিত হৈছে আৰু সাম্প্ৰতিক সময়ত। আৰু এই যি সমৰ্থন, সেই সমৰ্থন বাৰুকৈ দেখা পোৱা গৈছে। এতিয়া মই ক'ব বিচাৰিম, ভাৰতবৰ্ষত যি খালিস্তানী আন্দোলন, এই আন্দোলন প্ৰায় 70 দেশৰ পৰা তীব্ৰতৰ হৈছিল বা 70 দেশৰ পৰা আৰম্ভ হৈছিল বুলি ক'ব পাৰি। আৰু বিশ্বত এই যি আন্দোলন, এই আন্দোলন প্ৰতিষ্ঠা হৈছিল বা বিশ্ববাসীয়ে গম পাইছিলে যেতিয়া নিউয়ৰ্ক টাইমছত 1971 চনত এটা বিজ্ঞাপন প্ৰকাশ হৈছিলে, জগজিত সিং চৌহান নামৰ এজন ব্যক্তিয়ে সেই বিজ্ঞাপন প্ৰকাশ কৰিছিল আৰু সেই নিউয়ৰ্ক টাইমছৰ সেই বিজ্ঞাপনৰ যোগেদি পৃথক এখন খালিস্তানী দেশৰ পোষকতা সেই বিজ্ঞাপনৰ যোগেদি কৰা হৈছিল। তাৰপিছত বিশেষকৈ মূলতঃ পাঞ্জাব প্ৰভিঞ্চত, ভাৰতবৰ্ষৰ পাঞ্জাব ৰাজ্যত জাৰ্নেল সিং বিন্দ্ৰনৱালেৰ নেতৃত্বত যি এই খালিস্তানী মুভমেণ্ট, সেই খালিস্তানী মুভমেণ্টে সশস্ত্ৰ এক আন্দোলনৰ ৰূপ লৈছিলে আৰু সেই সশস্ত্ৰ আন্দোলনক প্ৰশিক্ষণ বা গোলা বাৰুদ বা অন্যান্য অস্ত্ৰ শস্ত্ৰৰে সমৰ্থন প্ৰদান কৰিছিল পাকিস্তানে। বিন্দ্ৰনৱালে তাৰপিছত দখল কৰিছিল হৰমিন্দৰ চাহিব, অৰ্থাৎ গল্ডেন টেম্পল, অমৃতসৰৰ গল্ডেন টেম্পলত ঘাটি পাতিছিল আৰু গল্ডেন টেম্পলত সশস্ত্ৰ এক বাহিনী নিৰ্মাণ কৰি তেওঁলোকে পৃথক খালিস্তানৰ দাবী কৰি আছিল। বিভিন্ন সময়ত বিভিন্ন লোকক তেওঁলোকে হত্যা কৰিছিল, উদাহৰণস্বৰূপে পাঞ্জাব কেশৰী যি ফাউণ্ডাৰ জগত নাৰায়ণকো হত্যা কৰিছিল, বা এই হত্যা যিসকল লোকক তেওঁলোকে হত্যা কৰিছিল, হত্যাৰ তালিকা দীঘল। কিন্তু ভাৰত চৰকাৰে ইন্দিৰা গান্ধীৰ নেতৃত্বত গল্ডেন টেম্পল আক্ৰমণ কৰিছিল, সেই গল্ডেন টেম্পলত যিসকল খালিস্তানী সন্ত্ৰাসবাদী লুকাই আছিলে বা সশস্ত্ৰ সংগ্ৰাম, সেই সশস্ত্ৰ আন্দোলন সেই স্থানৰ পৰা চলাই আছিল, সেই সশস্ত্ৰ আন্দোলনক সম্পূৰ্ণৰূপে মষিমূৰ কৰিছিল আৰু বিন্দ্ৰনৱালেৰ মৃত্যু হৈছিল। কিন্তু তেওঁৰ মৃত্যুৰ পিছতে যি শিখ আন্দোলন, ক্ষমা কৰিব, যি খালিস্তানী আন্দোলন, সেই খালিস্তানী আন্দোলনৰ সমাপ্ত হোৱা নাছিল। ইয়াৰ প্ৰতিশোধ খালিস্তানী সন্ত্ৰাসবাদীয়ে ললে কিন্তু প্ৰায় 3 মাহৰ পিছত, জুন 1984 চনত অপাৰেশ্যন ব্লু ষ্টাৰ আৰম্ভ হৈছিল আৰু ভাৰত চৰকাৰে সেনাবাহিনী নিয়োজিত কৰি আক্ৰমণ কৰিছিল গল্ডেন টেম্পলৰ, আৰু সেই গল্ডেন টেম্পলত
অবস্থান গ্রহণ করা সন্ত্রাসবাদী সকলক মুখিমূৰ কৰিছিল, হত্যা কৰিছিল। আৰু ইন্দিরা গান্ধী ভাবিছিলে এই প্রক্রিয়া যোগেদি যে শিখ সন্ত্রাসবাদ, খালিস্তানী সন্ত্রাসবাদ, সেই খালিস্তানী সন্ত্রাসবাদক সম্পূর্ণরূপে নাইকিয়া করে পেলাব। কিন্তু সেয়া হয়ে নুঠিল। প্রায় তিন মাসের পিছত অক্টোবর 1984 চনত তেওঁৰ দুজন দেহরক্ষীয়ে, শিখ সম্প্রদায়ের দেহরক্ষীয়ে তেওঁক গুলিয়া হত্যা কৰিছিল। আৰু তাৰপিছতো কিন্তু পাঞ্জাবত 80 দশকৰ পিছৰ ফালে 90 দশকৰ আৰম্ভণিতে যি খালিস্তানী আন্দোলন, সেই আন্দোলন, সশস্ত্ৰ আন্দোলন, সেই আন্দোলন তীব্ৰতৰ ৰূপ লৈছিলে। ভাৰতে সেনা প্ৰয়োগ কৰিবলগীয়া হৈছিলে, ভাৰত চৰকাৰে সেনা প্ৰয়োগ কৰিবলগীয়া হৈছিলে, অভিযান চলাবলগীয়া হৈছিলে। সেই অভিযানত যথেষ্ট বহু হাজাৰ বিজাৰ শিখ যুৱকৰ মৃত্যু হৈছিল। আৰু সেই সময়তে হাজাৰ বিজাৰ শিখ যুৱকে পলায়ন কৰিছিল কানাডালৈ। আৰু তেনেধৰণে পলায়ন কৰা এজন ব্যক্তিয়ে আছিল, এজন লোকে আছিল, নিজৰ হৰদীপ সিং নিজৰ। যি হৰদীপ সিং নিজৰ হত্যাৰ পিছতে বৰ্তমান সময়ত ভাৰত আৰু কানাডাৰ মাজত যি কূটনৈতিক সম্বন্ধ, সেই কূটনৈতিক সম্বন্ধত যথেষ্ট তিক্ততা পৰিলক্ষিত হৈছে। মন কৰিব, বিশ্বৰ সন্ত্ৰাসবাদৰ ইতিহাসৰ কেইটামান অন্যতম ঘটনা সংঘটিত কৰিছে খালিস্তানী সন্ত্ৰাসবাদীয়ে। তাৰে এটা ঘটনা হৈছে কনিষ্ক বম্বিং। মন্ট্ৰিয়াল, কানাডাৰ মন্ট্ৰিয়ালৰ পৰা 1985 চনৰ 23 জুন তাৰিখে এখন বিমান, এয়াৰ ইণ্ডিয়াৰ এখন বিমান উৰা মাৰিছিল লণ্ডনলৈ। বিমানখন মানে নিজৰ যি যাত্ৰা আৰম্ভ কৰিছিল দিল্লীত, দিল্লীৰ পৰা বম্বেলৈ গৈছিল, বম্বেৰ পৰা মন্ট্ৰিয়াল, মন্ট্ৰিয়েলৰ পৰা লণ্ডন। মন্ট্ৰিয়েলতে, কানাডাৰ মন্ট্ৰিয়েলতে বাব্বৰ খালছা ইণ্টাৰনেশ্যনেলৰ সন্ত্ৰাসবাদীয়ে সেই বিমানখনত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছিল। এটা আত্মঘাতী বোমাৰো, এজন আত্মঘাতী বোমাৰো সেই বিমানখনত প্ৰৱেশ কৰিছিল আৰু আকাশ মাৰ্গতে সেই বোমা বিস্ফোৰণ কৰাই বিমানখন আকাশ মাৰ্গতে ধ্বংস কৰি পেলাইছিল। আৰু বিমানখনৰ অৱশেষসমূহ আটলাণ্টিক মহাসাগৰত পৰিছিল। আৰু বিমানখনত যিসকল যাত্ৰী আছিল, প্ৰায় 300 জন যাত্ৰী, সেই যাত্ৰীকেইজনৰ মৃত্যু হৈছিল, আকাশ মাৰ্গতে মৃত্যু হৈছিল। 22 গৰাকী যি ক্ৰিউ মেম্বাৰ্ছ আছিলে, পাইলটসহ, এই 22 গৰাকী লোকৰো মৃত্যু হৈছিল। আৰু বিশ্বৰ সন্ত্ৰাসবাদৰ ইতিহাসৰ এইটো এটা অন্যতম ঘটনা আছিলে। আৰু ইন্দিৰা গান্ধীক হত্যা কৰাৰ কথাটো ক'লোৱেই, সেয়াও এক ষড়যন্ত্ৰ আছিলে খালিস্তানীৰ সমৰ্থকৰ। 1995 চনত পাঞ্জাবৰ সেই সময়ৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী বায়ান সিঙকো খালিস্তানী এটা ছুইচাইড বোম্বাৰে, আত্মঘাতী বোমাৰুৱে হত্যা কৰিছিল। পাঞ্জাবৰ ছেক্ৰেটৰিয়েটত অনাধিকৃতভাৱে সেই আত্মঘাতী বোমাৰুটোৱে প্ৰৱেশ কৰি বোমা বিস্ফোৰণ ঘটাই 17 জন লোকৰ মৃত্যু ঘটাইছিল। তাৰে এজন আছিল বায়ান সিং। কিন্তু মন কৰিব, এই হত্যাৰ সৈতে যিজন ব্যক্তি প্ৰত্যক্ষভাৱে জড়িত আছিল, মূল অভিযুক্তগৰাকী আছিলে বেকআপ ছুইচাইড বোম্বাৰজন আছিলে, তেওঁক কৰায়ত্ব কৰি বৰ্তমান তেওঁ জেলত আছে, তেওঁক ফাঁচীৰ নিৰ্দেশ দিয়া হৈছে। কিন্তু সেই কনিষ্ক বোমা বিস্ফোৰণত যিসকল জড়িত আছিলে, কানাডাত 20 বছৰ তেওঁলোকৰ ট্ৰায়েল হ'ল। কিন্তু দুইজনকে, মূল অভিযুক্ত দুইজনক, এজনৰ নাম ৰিপুদমন মালিক আৰু আনজনৰ নাম অজয় বাগচি, দুইজনকে লেক অফ এভিডেন্স, প্ৰমাণ নোহোৱাৰ কাৰণে দোষমুক্ত কৰা হ'ল। ৰিপুদমন মালিকক কিছুদিনৰ আগতে হত্যা কৰা হ'ল। কোনে হত্যা কৰিছে, কানাডিয়ান প্ৰশাসনে, কানাডিয়ান চৰকাৰে এতিয়ালৈকে সেই কথা মুকলিকৈ কোৱা নাই। গতিকে এক প্ৰকাৰ দেখা পোৱা গৈছে ভাৰতৰ যি আন্দোলন, ভাৰতত যি খালিস্তানী মুভমেণ্ট আৰম্ভ হৈছিল, স্বাভাৱিকতে ভাৰততে আৰম্ভ হ'ব, কাৰণ যি শিখ ধৰ্ম, সেই শিখ ধৰ্মৰ জন্ম হৈছিল পাঞ্জাবত, পাঞ্জাবত, বৰ্তমান পাঞ্জাব প্ৰভিঞ্চত, পাঞ্জাব ৰাজ্যত 1500 শতিকাত। আৰু মূলতঃ শিখ সম্প্ৰদায়ৰ লোকসকলৰ যদি ঘৰ বুলি কোৱা যায়, হোম ষ্টেট বুলি কোৱা যায়, সেয়া হৈছে পাঞ্জাব। আৰু ভাৰত বিভাজনৰ পিছত বহু শিখ সম্প্ৰদায়ৰ লোক ভাৰতলৈ গুচি আহিছিলে, পাকিস্তানৰ পৰা, পাকিস্তানৰ পাঞ্জাব প্ৰভিঞ্চৰ পৰা বহু শিখ সম্প্ৰদায়ৰ লোক কানাডালৈ গুচি গৈছিলে। আৰু কানাডাত বসবাস তেওঁলোকে কৰিবলৈ আৰম্ভ কৰিছিল, কাৰণ কানাডাত 20 শতিকাৰ প্ৰথমটো দশকৰ পৰাই শিখসকলৰ প্ৰৱজন ঘটিছিল। কিন্তু 1970 দশকৰ পিছৰ পৰা বহু শিখ যুৱকে ভাৰত চৰকাৰৰ অত্যাচাৰ কৰাৰ অজুহাত দেখুৱাই কানাডাত প্ৰৱেশ কৰিছিল। কানাডাই তেওঁলোকক আশ্ৰয় দিছিলে আৰু খালিস্তানৰ পৃষ্ঠপোষকসকলক, ভাৰত পৃষ্ঠপোষকবোৰ সেইধৰণেই কানাডাত প্ৰৱেশ কৰিছিল। আৰু কালক্ৰমত তেওঁলোক কানাডাৰ নাগৰিক হৈ পৰিছিল আৰু বিভিন্ন সময়ত তেওঁলোকৰ যিটো নতুন প্ৰজন্ম, সেই নতুন প্ৰজন্ম আজিৰ তাৰিখত খালিস্তানী পোষকতা কৰে। আৰু বহু সময়ত প্ৰশিক্ষণপ্ৰাপ্ত তেওঁলোক একোটা সন্ত্ৰাসবাদী, যি সন্ত্ৰাসবাদৰ পৰোক্ষ বা প্ৰত্যক্ষ সমৰ্থন কানাডাৰ আছে বুলি এই মুহূৰ্তত ক'ব পৰা যায়। গতিকে প্ৰশ্ন হয়, কানাডাই কিয় সমৰ্থন কৰে? যদি ঐতিহাসিক এক বিশ্লেষণ আগবঢ়াবলৈ যোৱা যায়, প্ৰিয় দৰ্শক, 1970 চনৰ কথা ক'ব লাগিব। 1970 বা 70 দশকত কানাডা আৰু ভাৰতৰ সম্বন্ধ ভাল আছিলে। কানাডাত তেতিয়া প্ৰধানমন্ত্ৰী আছিলে পিয়েৰি ট্ৰুডো আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল ইন্দিৰা গান্ধী। পিয়েৰি ট্ৰুডো বৰ্তমানৰ যিগৰাকী প্ৰধানমন্ত্ৰী, জাষ্টিন ট্ৰুডোৰ পিতৃ। আৰু ভাল সম্বন্ধৰ সুবাদতে কানাডাই ভাৰতক কাণ্ডু নামৰ এটা নিউক্লিয়াৰ ৰিয়েক্টৰ দিছিলে। চৰ্ত আছিলে সেই নিউক্লিয়াৰ ৰিয়েক্টৰটো শান্তিপূৰ্ণ যিবোৰ কাম,
অর্থাৎ শক্তি উৎপাদন উৎপাদন ইত্যাদি ইত্যাদি ব্যবহার করব অর্থাৎ পিসফুল ইউজর কারণে সেই নিউক্লিয়ার রিয়েক্টরটা দিয়া হয়েছিল কিন্তু শ্রীমতী ইন্দিরা গান্ধীয়ে 1974 চনত পোখরানত যে নিউক্লিয়ার টেস্ট করেছিল সেই নিউক্লিয়ার টেস্টত কানাডার সেই কান্ডু রিয়েক্টরটা ব্যবহার করেছিল আর ভারতবর্ষের সেই কান্ডুরে কানাডার রিয়েক্টর ব্যবহার করে নিউক্লিয়ার পরীক্ষা করার কারণে কানাডাক বিশ্বৰ আগশাৰীৰ দেশসমূহে সমালোচনা কৰিছিল যাৰ ফলত ক্ষোভিত হৈছিল পিয়েৰি ট্ৰুডো আৰু ক্ষোভিত হোৱাৰ কাৰণে ভাৰতবৰ্ষৰ কানাডাৰ তিক্ততা বৃদ্ধি পাইছিল 70 দশকত আৰু সেই সময়তে ভাৰতবৰ্ষত খালিস্তানী মুভমেণ্ট তীব্ৰতৰ হৈছিল আৰু তীব্ৰতৰ হোৱাৰ ফলত বহু খালিস্তানী সমৰ্থক বিশেষ যিহেতু খালিস্তান কানাডাত এটা সাইজেবল শিখসকলৰ পপুলেশ্যন আছে বহু খালিস্তানী সমৰ্থকে কানাডালৈ পলায়ন কৰিছিল আৰু ভাৰতবৰ্ষৰ সৈতে সম্বন্ধ তিক্ত হোৱাৰ সুবালতে কানাডাই সেইসকল লোকক আশ্ৰয় দিছিলে পলিটিকেল এছাইলেম দিছিলে ভুৱা নথি পত্ৰ কানাডাত প্ৰৱেশ কৰাৰ পিছতো তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ গোচৰ ৰুজু হোৱা নাছিলে কালক্ৰমত তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰিছিল যাৰ ফলশ্ৰুতিত আজিৰ তাৰিখত কানাডাত শিখ সম্প্ৰদায়ৰ লোকৰ যি পপুলেশ্যন সেই পপুলেশ্যনটো 8 লাখ হৈছেগৈ আৰু এই যিজন জাষ্টিন ট্ৰুডেও 2015 চনত কানাডাৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব পাৰিছিলে তেওঁৰ দলটোৰ লিবাৰেল পাৰ্টিৰ কিন্তু যি মেজিক নাম্বাৰ যিকেইজন সাংসদৰ প্ৰয়োজন চৰকাৰ গঠন কৰিবলৈ সেই সংখ্যক সাংসদ নাছিলে সেই জাষ্টিন ট্ৰুডেক প্ৰধানমন্ত্ৰী কৰা বা লিবাৰেল পাৰ্টিটোক চৰকাৰ গঠন কৰাৰ দিশত কিংমেকাৰৰ ভূমিকা গ্ৰহণ কৰিছিল এগৰাকী শিখ সাংসদে আৰু যি আন কেইগৰাকী আন ওঠৰ কেইগৰাকী শিখ সাংসদ আছে তাৰে 13 গৰাকী লিবাৰেল পাৰ্টিৰ আৰু সেই 13 গৰাকীৰটো প্ৰত্যক্ষ সমৰ্থন জাষ্টিন ট্ৰুডেৰ প্ৰতিও আছেও অন্য কেইগৰাকী শিখ সাংসদেও প্ৰত্যক্ষ বা পৰোক্ষভাৱে জাষ্টিন ট্ৰুডেক সমৰ্থন কৰে গতিকে এটা ৰাজনৈতিক কাৰণো আছে খালিস্তানী এই গোটেই প্ৰক্ৰিয়াটোত জাষ্টিন ট্ৰুডেও সমৰ্থন কৰাৰ যাৰ পৰিপ্ৰেক্ষিতত কানাডা হৈ পৰিছেগৈ খালিস্তানী সন্ত্ৰাসবাদীৰ ৰম্যভূমি আৰু আজিৰ তাৰিখত এনে পৰিস্থিতি পাইছেগৈ কানাডাত খালিস্তানীৰ সমৰ্থকে অপেনলি মুকলি মুৰিয়াকৈ খালিস্তানত বসবাস কৰি থকা ক্ষমা কৰিব কানাডাত বসবাস কৰি থকা হিন্দুসকলক ভাবুকি দিব পাৰিছে ভাৰতীয় মূলৰ কানাডাত বসবাস কৰি থকা হিন্দুসকলক ভাবুকি দিব পাৰিছে ৱাৰ্ণ কৰিব পাৰিছে থ্ৰেটেন কৰিব পাৰিছে নিৰ্দেশ দিব পাৰিছে কানাডা ত্যাগ কৰে এই পৰিস্থিতি পাইছেগৈ গতিকে এই মুহূৰ্তত ভাৰতীয় মূলৰ কানাডাত থকা লোকসকলক নিৰাপত্তা প্ৰদান কৰাটো হৈছে কানাডা চৰকাৰৰ এটা অন্যতম দায়িত্ব কাৰণ সেইসকল লোকো কানাডাৰ নাগৰিক তাৰে অধিকাংশ লোক কানাডাৰ নাগৰিক আৰু ভাৰতবৰ্ষৰ কাৰণে সেইসকল লোকক যাতে কানাডাৰ চৰকাৰে নিৰাপত্তা প্ৰদান কৰে ভাৰতবৰ্ষই সেই কথা যাতে সুনিশ্চিত কৰিব পাৰে ভাৰতবৰ্ষৰ কাৰণে এইটো হৈছে এইটো এটা ডাঙৰ কূটনৈতিক প্ৰত্যাহ্বান